নমস্কাৰ। কবিতাৰ শিৰোনাম সাগৰ দেখিছা। কবি দেৱকান্ত বৰুৱাদেৱ। কণ্ঠ মিছ জিয়া। সাগৰ দেখিছা। সাগৰ দেখিছা? দেখা নাই কেতিয়াও? ময়ো দেখা নাই। শুনিছো তথাপি নীলি সলিল নাহি বাধাহীন উৰ্মিমালা আছে দূৰ দিগন্ত বিয়পি। মোৰ ই অন্তৰখনি সাগৰৰ দৰে নীলা বেদনাৰে দেখা নাই তুমি? উঠিছে মৰিছে যত বাসনাৰ লক্ষধৌ তোমাৰে স্মৃতি সীমাচুমি। শুনা নাই? শুনা নাই মোৰ সাগৰত তুমি ধুমুহাৰ উতলা সংগীত? বুজা নাই? অনুভৱ কৰা নাই ফুলনিত বসন্তৰ কোমল ইংগিত? দেখিছাতো ৰামধেনু বাৰিষাৰ ডাৱৰত পোহৰৰ মোহন গৌৰৱ। প্ৰেমৰ পোহৰ দীপ্ত মোৰ হীৰা আকাশত দেখিছানে ৰঙৰ উৎসৱ? মাজনিশা সাৰ পাই শুনিছানে কেতিয়াবা কেতেকীৰ হিয়া ভগা মাত? ভাবিছানে এটি বাৰু পক্ষী ডিঙিত কান্দে মানুহৰ বুকুৰ সংবাদ? মই জানো তুমি কিটো জানা। হেৰা মোৰ হিয়াহীন প্ৰিয়া, তুমি জানা মাথো তুমি তুমি মই তুমিতো নাজানা হাই কিয় বাৰু কিয় আমি গাঁঠো জয় পৰা মালতীয়ে জয়ৰ গৌৰৱমালা?
মিলনৰ কাৰেং সোণালী সাজু কিয় পৃথিৱীৰ দুখৰ বকাৰে আমি হৃদয়ৰ ৰঙা তেজ ঢালি প্ৰতিমাৰ পখালো চৰম কিয় তুমি নুবুজিবা সখী কিনো বেদনা ষষ্ঠীত প্ৰতিষ্ঠা কৰা দেৱীক বিষৰ জোৱামী বিজয়াৰ বিফল সন্ধ্যা সন্ধিয়া আহিছে নামি ঠক হেৰা নেলাগে জ্বলাব চাকি দুটি নয়নৰ সহজ প্ৰভাৰে আজি নাহিবা তিমিৰ তুমি অন্ধকাৰ ঘোৰ জগত ধন্য